এতিয়া বাজিছে 4টামান আৰু সৰু সৰু ল'ৰা ছোৱালী কেইটামানে মানে বৰশী চৰশী বাই আছে মাছ দিছে কি ইমান টিকলা টিকলা মাছবিলাক উঠি আছে ডাঙৰ মাছ উঠিব লাগে ছানছেট হ'বলৈ ধৰি আছে এবাৰ আহিছিলোঁ আমি ফটোশ্বুট কৰিবলৈ ইয়াতে নাচনী চাচনী আনি পেলাই বা ঢুলীয়া চুলীয়া হেৰি কৰি পেলাই ধুনীয়াকৈ ফটোশ্বুট কৰিব পাৰি এতিয়া মই বহি আছোঁ এনেকৈ পাৰতে ধুনীয়া প্ৰাকৃতিক পৰিৱেশ আৰু ইয়াত মানে খেতি কৰা হয় ইয়াত গোটেইখিনি ধানৰ খেতি এইবিলাক আৰু ইয়াত মানে পানীবিলাক হেৰিত সোমাই পেলাই মাছ চাছো পোৱা যায় সৰু সৰু পোৱালীবিলাকে মাছ ধৰি আছে আৰু ধুনীয়া এটা পৰিৱেশ এই ৰাস্তাটো হৈছে আমাৰ 12 বজীয়া হৈ পেলাই মৰিগাঁও যোৱা ৰাস্তা এদিকে যায় ৰাস্তাটো সৰু কিন্তু অলপ কিন্তু এইটো মেইন ৰাস্তা বুলি ক'ব পাৰি আৰু নেলি হৈ যাব পাৰি মৰিগাঁও এদিকে মৰিগাঁও যাব পাৰি 12 বজীয়া বেছি দূৰ নহয় 5 কিলোমিটাৰমান হয় মাছ উঠিছেনে কেঁচু লগাইছে হ'ব এক কেঁচুটো হয় আমি প্ৰায় এই জেগাটোত আহোঁ আৰু এই জেগাটোত থাকি বৰ ধুনীয়া লাগে এতিয়া বাজিছে 4টামান আৰু সৰু সৰু ল'ৰা ছোৱালী কেইটামানে মানে বৰশী চৰশী বাই আছে আৰু সম্পূৰ্ণ ব্লগটো দেখাই গৈ আছোঁ আপোনালোকে চাই থাকক বা এইকেইটা মাছ দিছে ইউটিউবত দিম বুলি কেনেকৈ গম পালি ইউটিউবত দিম বুলি কেনেকৈ গম পালি মোৰ ভিডিঅ' ইউটিউবত পাইছা নেকি ডিম্পু বৰুৱাক চিনি পাওঁ ডিম্পু বৰুৱাক চিনি পাওঁ চাওঁ মাছকেইটা চাওঁ কি কি মাছ নাম কি কাৱৈ এই গোটেইকেইটা পুঠি মাছেচোন একুৰিয়ামত সজাই থৈ দিবি নেকি এনেকৈ মাছ পাইছে বোলে এইটো কি মাছে ইমান খুল দে এতিয়া এই দে পোৱালীবিলাক চৈতান আছে দেই ভিডিঅ' বনালে বোলে লাইক পাব বুলি এৰি দিব দিছে এইটো চাই লওক বোলে কি ইমান টিকলা টিকলা মাছবিলাক উঠি আছে ডাঙৰ মাছ উঠিব লাগে আকৌ কি লগাই এৰি দিয় নেকি এই পৰিৱেশটো বৰ ধুনীয়া লাগে আৰু আবেলি সময়ত ইয়াত থাকিবলৈ ভাল লাগে বহুত ল'ৰাবিলাক ইয়াত মানে ফুৰিবলৈ আহে আৰু আবেলি ইয়াতে বহি কৰি থাকে তো ধুনীয়া এটা পৰিৱেশটো অলপ দেখাওঁ ব্লগটো চাই থাকক এইটো হৈছে 12 বজীয়া যোৱা ৰাস্তা আৰু আমি এইডোখৰতে আছিলোঁ অথনি এইকণতে আছিলোঁ ছানছেট হ'বলৈ ধৰি আছে ৰাস্তাটো সৰু মানে এইটো দি হাইৱে মানে মেইন ৰোডৰ নিচিনাই হয় কিন্তু বহুত সৰু ৰাস্তাটো মানে গাড়ী এখন হ'লে এখন পাৰ হ'বলৈ দিগদাৰ হৈ যায় মানে স্পট নাম্বাৰ 2 এইডোখৰ জেগাটো মানে আমি ফুৰিবলৈ আহোঁ কেতিয়াবা সেই তাতো আহোঁ আৰু ইয়াতো আহোঁ মানে আবেলি টাইমটো স্পেণ্ড কৰিবলৈ ধুনীয়া জেগা এডোখৰ তাৰ পুখুৰী আছে তাৰপিছত দলং এখন আছে এই তাত মই লাষ্ট ব্লগটো এণ্ড কৰিছিলোঁ এইডোখৰত জেগাত এই গছবিলাক আছে যে তাত এইখন এখন ডাঙৰ পথাৰ সুন্দৰ এটা পৰিৱেশ ইয়াতে মাছ চাছ মাৰে কিন্তু এতিয়া মাছ মৰা নাই ইয়াত মাছ এতিয়া ওলোৱা নাই ইমান মানে ইফালে পানীটো সোমাইছে ন নদীৰ পানী সেইকাৰণে মাছটো ওলাইছে এইফালে মাৰি আছে সেইফালে মাৰা নাই এতিয়া মই বহি আছোঁ এনেকৈ পাৰতে ইয়াত ধুনীয়াকৈ পাৰত বহি আছোঁ ইয়াত বহি পেলাই কিবা ৰিলেক্স ফিল কৰিব পৰা যায় বহুত সময় এনেকৈ ইয়াতে বহি থাকোঁ কেতিয়াবা আহি পেলাই আৰু খুব ভাল লাগে থাকি পেলাই আৰু মই জেগাটোৰ বিষয়ে অলপ আগতে ক'লোঁ তো আগলৈ দেখাই গৈ আছোঁ ভিডিঅ'টো চাই থাকক পৰিৱেশটো চাওক এইফালে ছানছেট হ'বলৈ ধৰি আছে আৰু এটা সুন্দৰ মনোমোহা পৰিৱেশ নিস্তব্ধ মানে গাড়ী মটৰ ইমান নাই ভাল লাগে কিবা এটা পৰিৱেশটো
ইয়াতে ফটোশ্বুট কৰিব পাৰি এবাৰ আহিছিলোঁ আমি ফটোশ্বুট কৰিবলৈ ইয়াতে নাচনি আনি পেলাই বা ঢুলীয়া চুলীয়া হেৰি কৰি পেলাই ধুনীয়াকৈ ফটোশ্বুট কৰিব পাৰি সেইটো ৰাস্তা এনেকৈ সেইটো হাইৱে তো বহুত সময় বহিলোঁ আধা ঘণ্টামান বহিলোঁ এতিয়া বেলেগ এটা ঠাইলৈ যাওঁ তো ব্লগটো চাই থাকক A few moments later JSBক পিছা কৰি আছোঁ বৰ্তমান এইটো JSB মানে কাম এটাৰ কাৰণে আহিছোঁ আমি আগত গৈ পেলাই লগ পাম তাৰ লগত দেখাই গৈ আছোঁ আপোনালোকে